সুরক্ষাত নারী শক্তি আপুনি মই টুপনিত লালকাল হৈ থকার সময়ত গভীর নিশা কাজিরঙাত হেলারঙে নিজর কর্তব্য পালন করে মহিলা সুরক্ষা কর্মী সকলে অহর্নিখে তেওঁলোকৰ দৃষ্টি নিবদ্ধ হৈ থাকে পনদস্যুৰ ওপৰত এবার কাজিরঙার ইতিহাসত সংযোজন ঘটিল আন এক নতুন অধ্যায়ৰ 18 বছৰীয়া কাজিৰঙাৰ ইতিহাসত প্ৰথমবাৰৰ বাবে সঞ্চালকৰ দায়িত্ব ললে এগৰাকী মহিলাই কাজিৰঙাৰ সঞ্চালক পদত উত্তৰাখণ্ডৰ মহিলা আইএফএছ সোণালী ঘোষ নতুন দায়িত্বপ্ৰাপ্তিৰ পাছতে স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে সোণালী ঘোষ You know, it's a pride and honor more karone that government Kazirangar daitto to dise as a field director. Moi nijor sakurir arumboni to Kazirangat korisilo. 2002 sanot more jetu range training bura paharot yate hoisile. Tarpisot yate jetu moi hikilu hei tui gute jibonot etia loke kam mane more diase. To etu karne etu more at a honor ki mok Kaziranga dia hol. বহু ঘাট প্ৰতিঘাট আৰু প্ৰত্যাহ্বান নেওচি সঞ্চালক পদত অধিষ্ঠিত হোৱা সোণালী ঘোষৰ ৰাজ্যৰ বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত আছে গুৰুত্বপূৰ্ণ ভূমিকা 2002 চনৰ পৰা কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলত চাকৰি জীৱন অতিবাহিত কৰা সোণালী ঘোষ পূৰ্বে মানক ৰাষ্ট্ৰীয় উদ্যানত ডেপুটি ডিৰেক্টৰ হিচাপে কৰ্মৰত আছিল ইণ্ডো ভূটান লেণ্ডস্কেপৰ বাঘ সংৰক্ষণৰ ক্ষেত্ৰতো বিশেষ পাৰদৰ্শিতা দেখুৱাই থৈছে সোণালী ঘোষে 1905 চনত প্ৰস্তাৱিত সংৰক্ষিত অঞ্চল হিচাপে ঘোষিত হৈছিল কাজিৰঙা প্ৰচলিত কাহিনী অনুসৰি কাজিৰঙা নামৰ আৰম্ভণি হৈছিল কাৰ্বি জনগোষ্ঠীৰ মহিলা কাজিৰ ৰংহাংপিৰ নামেৰে সেই কাজি ৰংহাংপিক চোৱাচিতা গুৰু দায়িত্ব বহন কৰিব সোণালী ঘোষে কাজিৰঙাৰ পৰা বিতুপান বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট